Hello guys, so মই আজি আপোনালোকক দেখাম চেৰাপুঞ্জীত থকা গাৰ্ডেন অফ কেভ। ইয়াৰে মিনিংটো মই আপোনালোকক জান্নাত বুলিয়ে কৈ দিছো কাৰণ ইমান ধুনীয়া জায়গা প্লাস বহুত কিবা কিবি হিষ্টৰিকেল ৰহস্য আছে ইয়াৰ লগত জড়িত হয়। তো বলক আপোনালোকক গোটেই ভিডিওটো দেখাও আৰু আপোনালোকে চাই থাকক। ওয়েলকাম। Guys, আমি আহিলো গাৰ্ডেন অফ কেভ এন্ড ইয়াতে টিকেট কাটিব লাগে ডাঙৰৰ 100 টকা কৰে আৰু সৰু বাচ্চাৰ 50 টকা সো সৰু বাচ্চাৰো লৈছে ইয়াতে গাড়ী পাৰ্ক কৰি থলে হেতে থাকিব গাড়ীত সো আমি ফুৰি চুৰি আহো ইটো ভিডিও আপোনালোকে ভাল পাব চাই কাৰণ ইমান ধুনীয়া জাগা ন ইটো গাৰ্ডেন অফ কেভ সো ইয়াতে এনেকে সিৰি দিছে আমি নামি যাব লাগিব তললৈ কলেজে ইপিনেদি যাব লাগে মানে জাগা ওয়াও কি ধুনীয়া ন So it is spot number 1. People feeling like the light has just come. We must never stop the way. Rasta pur enekwa ami bhitoredi goi asu ekdom andhar aru etu cave hoy gufar bhitoredi mane rasta ase iman dhuniya eta waterfall ase so take goi asu ami wow dhuniya mere paas dil ko sukoon tu de de jana मेरे पास दिल को सुकून तू दे दे जाना सेज दिल की धड़कन सी तो आए जाना हमारी सब की हो जाए आना बिस्तर दूरी तो कैसे सोए जाना बिस्तर दूरी लो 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 रिक्सनाना आज मेरे पास दिल को सुकून तू दे दे जाना तो মই এখিনি ভয়েস ওভার কই দিছো বিকজ পানীৰ ইমানে বেছি সাউন্ড হৈ আছিল মোৰ কথা একোৱে শুনা যোৱা নাছিল সো ইয়াতে এই লিখা আছিল যে বৰ্ডখনত আগৰ যিবোৰ ট্ৰাইব চিফ আছিল ন তেওঁলোকৰে মানে মহিলা সকলে ইয়াতে প্ৰাইভেট বাথ লৈছিল আৰু বহুত ধুনীয়া জায়গা আছিল সেইকাৰণে ইয়াতে বাথ লৈ কেনে হিতে ভাল পাইছিল সো ইয়াতে এনেকে সিৰি আছে আৰু এতিয়া গৈ আছো স্পট নাম্বাৰ 2 Yeah, other spot and boloksun jao. So itu anisilo na phone not boloksun karone so itu eta logai lo bolha kian hole phone to control na thake sati kin lole mai 120 taka lole tinta kinise eta jao second spot আপোনালোকে দেখা পাইছে নে নাই গম না পাও আৰু ভয়েস টো বা কেনেকুৱা আহি আছে গম না পাও আৰু এতিয়া পেকেটৰ ভিতৰত আছে ফোনটো আৰু কভাৰৰ ভিতৰত धड़कन से तो आए जाना हमारी सब के एक सेल्फी तो बनता है गायना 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 আমি স্পট নাম্বাৰ 3 গৈ আছো হেই পিনৰ পৰা আহিলো এন ইয়াৰ স্পট নাম্বাৰ 3 সো এতিয়া গৈ আছো বলো বেক চেক সব মুখ দি গৈছে জানে আৰু ছাতিটো কি ভাৰী একদম এতে পুৰা নিয়ৰ আছে না ওয়াও চাওক অলপ এইটো দেখিছেনে কোলি পুৰা কোলি পৰিছে একদম কোলি আৰু বহুত ধুনীয়া জায়গাখিনি ফগ আহি গৈছে পুৰা ছাতিটো লৈ এতিয়া বলক স্পট নাম্বাৰ 2 স্পট নাম্বাৰ 3 ইয়াতে দেখোন লাইট দি থৈছে কথা নাই সো এতিয়া চিৰি তলত মানে ডাউন ষ্টেয়াৰ গৈ ছাতিটো নুমাই থৈ ইয়াতে মানে লাইট দি থৈছে আপোনালোকে আহিব পাৰে এই সেকেন্ড গুফাটো অলপ ঠিকে আছে কিন্তু ডেঞ্জাৰ ৰাস্তা আমাৰ ব্লগ বনাই আছে এই পিনে দি আমি আহিছো মাথাটো তল কৰি আহিবা আগতে গুফাত কবা না দে চুপ চুপ আগতে গুফাত মই ভয় কৰিছিলো মানে এনেকা লাগে যে পৰি যাব মই নতুন ব্লগাৰ চাব আমাৰ চেনেল আমাক খুলি দিম দে এটা
এটা খুলি দিম চাব ওলালগীয়া বিশাল বৰষুণ ষ্টাৰ্ট আৰু ছাতি মই ছাতি চাইছেনে ক'ত লটকাই লৈছোঁ মোৰ আউটফিট দিছে চ' গাইজ বেচিকলি মানে অলপ আগতে যে আহি কিনে আমি ফটো ভিডিঅ' উঠিলোঁ মই আৰু ভাইটি চ' এইটো জেগাই হয় মানে গুফাটো খালি এক্সপিৰিয়েঞ্চ কৰিব লাগে সেই গুফাৰ তলেদি এইবাৰ আহিলোঁ আৰু গুফাটো ভাল লাগিছে মানে এক্সপিৰিয়েঞ্চ কৰি এণ্ড ডাঙৰ আছিলে লাইট আছিলে চ' একো ভয় নাই আপোনালোকে আহক বিন্দাছ আহক এণ্ড তলতো পানী একো নাই চ' ভালে ৰাস্তাকেইটাও ভাল শ্লিপাৰী নহয় ইমান ঠিকে আছে চ' ৱাটাৰফলটো তেনেকৈ আহি সেই পিনেদি বৈ গৈছে একদম ইয়াতে আৰু বহুতকেইটা বস্তু চাব লগা আছে তো মানে এজন দাদাই ক'লে যে আপোনালোকে এইবিলাক চোৱা নাই নেকি কিবা বোলে হাৰ্ট শ্বেপ পাথৰ আৰু মাকৰ কিবা কিবি ষ্ট্ৰাকচাৰ আছে পাথৰ আৰু ৱাটাৰফল ভালেকেইটা আছে চ' এইকেইটা চাব কৈছে অভিয়াছলি ন পইচা দিছোঁ চ' চায়ে যাওঁ গোটেইখিনি ফ্ৰীটো নহয় ন জেগাবোৰ চাওঁ কেনেকুৱা হয় অলপ ভালকে যাব লাগে স্লিপাৰী নাই মানে বৰষুণ আহি আছে একদম ৱাটাৰফলৰ পিছপিনে আহিছোঁ এইটো চাওক ৱাটাৰফল বহুত ধুনীয়া লাগিছে মানে ইমান ধুনীয়া স্পট আপোনালোকে আহিব আৰু এইটো জাগা জৰুৰ ভিজিট करना क्योंकि बहुत सुंदर है यार बहुत सुंदर है আৰু বহুত ধুনীয়া লাগিছে মানে এক্সপিৰিয়েঞ্চটো মজা মানুহবোৰ থাকেই আপোনালোকক গাইড কৰিবৰ কাৰণে অ' মাই গড এইটোতো বহুত ডাঙৰ হয় এইটো ফলৰ নাম হৈছে উমলাই ফৰেষ্ট আৰু এইটো নাম ল'ব পাইছোঁ আৰু কিয় দিছে নামটো চাই লওঁ ঠিক ফৰেষ্ট আছিলে এই জেগাটো আগতে এটা বস্তু চাব নেকি ইয়াতে সেলফি ডেঞ্জাৰ জোন মানে বহুতে ফটো লৈ কেনে পৰি যায় ন তাকে আৰু পুৰা ভাৱ আহি আছে পানীৰ একদম ধোঁঙা মুখেদি পুৰা ধোঁঙা ওলাই আছে কি কিউট এই চিটিং এৰিয়াটো ত' এতিয়া নামি গৈ আছো আমাৰ ছেকেণ্ড স্পটটো চাব কিহৰ মাত ভেকুলী নে পকা আপোনালোকে আহিলে বেছি ভাল লাগিব মানে ইমান ধুনীয়া জাগা মানে পিছলেছ আৰু আহিবও লাগে ন আমাৰ অসমৰ ওচৰত ইমান ধুনীয়া হিল ষ্টেচন আছে চ' মাষ্ট ভিজিট চাওক না পিছপিনে ফুট আহি যায় যদি अरे कहना क्या चाहते हो ओ की ठंडा एकदम इपिने पूरा क्लाउडी एकदम मेघमेघ হৈ আছিলে সো ইয়াতে আকৌ এটা ওয়াটারফল আছে তাৰপিছত কেটামান স্ট্ৰাকচাৰ আছে দেখাব লগা মানে এটা বস্তু ভাল হৈছে সিৰি খালি নামি যাব লগা হৈছে উঠা নাই এতিয়া আমি যাম তো কিবা আৰ্শ দত কিবা আপোনালোকে যদি ভাবি আছিলে টয়লেট নাই নেকি চ' অ'কে ইয়াতে টয়লেট আছে নহ'লে মানুহবিলাকে ট্ৰেভেল কৰি আহে তো লাগি যায় ন জাগাই দিছে এইটো বহুত ভাল কৰিছে এই পিন্ধি আহিলোঁ আমি চ' মোৰ ছাজেশ্যন এটাই হয় আপোনালোকে ভালদৰে আহিব মই বাৰে গৈছোঁ পুৰা খুপি আহিব বিকজ যিবোৰ পাথৰ মানে চিৰি বনাইছে ন ইহঁতে এই দেখিছে ৱাটাৰফলটো পিছপিনে আছে চ' তাতে গৈ আছোঁ 3 মিনিটৰ হয় বোলে আকৌ উঠিব লাগিব একে চাব লাগে পাথৰটো কিবা হিলিবনে নাই চ' আগে নামি লওঁ
ओहो चाওক ना इपिनेদি पानी বৈ আছে এনিপিনে আমি নামি যাব লাগিব সেই পিনে ধুনীয়া লাগিল এটা সাজেশন দিও আপোনালোকক আপোনালোকে আহিলে কিন্তু ইয়াতে ছাতি তাতি লৈ আনিব নহলে সবতে মানে হেৰি ওপৰ সো এতিয়া আমি এটা গুফা আছে স্পট নাম্বাৰ 7 তাকে গৈ আছো ভাবিছো আহিছো যদি চাই যাও তো আমি এনেকে সাহাৰা লৈ ছাতিৰ সাহাৰা লৈ এনেকে আহিছো এটো মানে এটা আকাৰ হয় এইটো বাচ্চা পেটত থাকিলে মাইটো আৰু এইটো কেনেকুৱা আচৰিত ন মানে মাকৰ পেটত যেতিয়া মানে বাচ্চা থাকে তেতিয়া এনেকুৱা আকাৰত থাকে আৰু ইটো আকাৰ ইয়াতে সৃষ্টি হৈছে পাইছে বিচাৰি পাইছে এজন ইয়াৰে পাৰ্কৰ মেনেজমেণ্ট কমিটিৰ মানুহ এগৰাকীয়ে ৰ'দ আহিলে কেনেকুৱা লাগে জান্নাতটো দেখা নাই কিন্তু ৱৰ্ল্ডতে আমাৰ জান্নাত সেই তাৰে পৰা আহিছোঁ আমি এনেকে এতিয়া যাব লাগিব আৰু আমি নেক্সট লোকেশ্যন নেক্সট স্পটটো চাব যাম উমদা ৱাই নাম আৰু দেখিছে এতিয়া পুৰা মেঘ হৈ গৈছে কাৰণ আমি আছোঁ পাহাৰৰ ওপৰত আৰু এতিয়া চাব গৈ আছোঁ পানী মানে ইয়াৰে মানুহবিলাকে ৰিচুৱেল সেই পানীটো মানে কিয় মানে আপোনালোকক গৈ কেনে কৈ আছোঁ বাঁহৰ দলেদি যাব লাগিব ইয়াতে ন এক ছিজনত ফুল চুল গছে গোটেই এৰিয়াতে অলপ চলপ সেইটো ছিজনলৈ কথা আৰু এইটো হৈছে বাঁহৰ দলংটো দেখাতে কিন্তু বহুত নৰ্মেল লাগি আছে কিন্তু গাইজ মই আপোনালোকক কৈ দিওঁ দুটা পাহাৰৰ মাজেদি দলংটো গৈছে গছৰ ছাপৰ্ট লৈ বনাইছে দেখিছে গছবোৰত মানে বান্ধি থোৱা আছে আৰু ৰাস্তাটো ইমান বেছি ভয়ানক মানে মোৰটো মানে হাৰ্ট ফেলে হৈ যাব তলৰ পিনে চালে দেখিছেনে গাইজ চ' মেঘো আছে আগৰ পিনে গম নাপাওঁ কিমান যাব লাগে তো বলকচোন যাই থাকোঁ সো ইটো এটা স্পট হয় একদম ধুনীয়া কাৰণে দেখাই নাপায় এই পানীটো মানে য'ৰ পৰা পানী পৰি আছে সেইটো পানী মানে খালে আগৰ ট্ৰাইবেল মানে সিহঁতে ইয়াৰে লোকেলবিলাকে বিলিভ কৰিছিলে যে গুড হেল্থ হয় তো অকণমান খাই কণ্ট্ৰল আৰু মই নিজকে বহুত বেছি লাকি মানুহ বিকজ ইমান পবিত্ৰ পানী উপভোগ কৰিব পাৰিছোঁ আৰু জেগাটো ইমান ধুনীয়া ইয়াতে আহি কিবা এটা মাইণ্ড ৰিলেক্স হৈ যায় আৰু ঘৰৰ কাৰণে অলপ পানী ল'লোঁ আমি অলপকৈ খালোঁ আমাৰ যেনেকৈ তাতে গংগা জল ন ছেইম ইয়াতেও এনেকুৱা ৰিচুৱেল পবিত্ৰ পানী হয়তো ইয়াতে কিবা কিবি লিখা আছে फिर से ये सामना करना पड़ेगा মোক আগত যাব দিয়াচোন তলতকে সততে তলত সেইকাৰণে আৰু একদম ডাঙৰ গেটাত খোজ দিবা বাহত খোজ নিদিবা গছৰ কাঠত খোজ দিবা চাও কিমান দোৱা সো এতিয়া আমি আহিছোঁ স্পট নম্বৰ 11 চাব আৰু লাষ্ট স্পট হয়তো য'ত মানে এটা হাৰ্ট শ্বেপত মানে সেনেকুৱা টাইপৰ ইন দিছ ৱে সো লেটছ গো দিয়া বাবু দি 1 2 3 আৰু ফ্ৰেণ্ডছ এইটো হৈছে গাৰ্ডেন অফ কেভৰ একদম লাষ্ট স্পট হয় আৰু কেনেকুৱা আচৰিত মানে এটা পাথৰৰ ভিতৰৰ পৰা পানী আহি আছে অ'কে এইটো জানো যে পাহাৰত আছে এই লোকেশ্যনটো কিন্তু পাথৰৰ ভিতৰৰ পৰা পানী অলপমান আচৰিত নহয় জানো চ' ইয়াতে চবে দেখিছোঁ কিছুমান পইচা দি আছে তো সেইকাৰণে আমিও দি দিলোঁ অলপ দোৱা কৰি আহিছোঁ মোৰ কাৰণে আৰু সকলোৰ কাৰণেও কৰি আহিছোঁ আপোনালোকৰ কাৰণেও কৰি আহিছোঁ চ' ইয়াতে চিৰি দি থৈছে চিৰি দি এতিয়া যাওঁ আৰু স্পট চোৱা হৈ গ'ল আমাৰ চ' এতিয়া ডাইৰেক্ট আমি যাম কিবা খাম আৰু কিবা কিবি চাম বাছ আহিলোঁ আৰু গাৰ্ডেন অফ কেভ চাই আপোনালোকে ক'ব এই ব্লগটো কেনেকুৱা পালে চাই এণ্ড আপোনালোকে মোৰ চাই আছে ন শ্বিলং এপিছ'ডছবোৰ আৰু ট্ৰেভেল কৰিম ষ্টাৰ্ট দিলোঁ মানে আগতে বহুত ফুৰা আছিলোঁ ডাঙৰ হোৱাৰ পিছৰ পৰা ক'তো নাযাওঁ চ' গাৰ্ডেন অফ কেভৰ পৰা আহিলোঁ এণ্ড ইয়াতে কেইখনমান দোকান আছে চ' কিবা খাওঁ চ' এই 3 টকা কৰি চকলেট কিনিলোঁ আগতে মই খাইছিলোঁ এইটো কিমান কিউট কিউট আৰু ইয়াতে পাব্লিক টয়লেট আছে কিন্তু 5 টকা আমাক কিবা কৈ আছিলা
টয়লেটটো বঢ়িয়া কিন্তু সিট বিলাক ঠিক আছে পইচা যাওক কিন্তু বেলেগ বস্তু যি কি নহওক পেচাব কৰাটো ভাল লাগে ভাই লেতেৰাত কোনে কৰিব আৰু আৰু চাফা ক্লিন আছে একদম ইয়া মাই ঠিকে কৈছে টয়লেট সিটবোৰ ক্লিন আছে ব্লগটো এইখিনিতে এণ্ড কৰোঁ আৰু আপোনালোকে চাই থাকক আৰু এটা ব্লগ আহি আছে চিলভাৰ ব্ৰক তাতে যাম আমি চ' লেটছ গো মেছেজ নাই মই ভাইটিক